শিকাতি সপোন বাতৰ তুমিয়ে চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলা আকাশ চাওঁ ঘনে ঘনে যাওঁ বাৰে বাৰে বিচাৰি উশাহৰ ঠিকনা কওঁ কি নিজকে ৰওঁ যে নীৰৱে দুচকুৰ মিঠা খৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা তই বিয়া হোৱাৰ পিছত আজি প্ৰথম ঘৰলৈ আহিছ তই মোৰ লগত বেলেগ কথা পাতিব লাগে নে পমৰ কথা পাতিব লাগে এইবোৰ তুমি কি কৈ আছা মই একো বুজি পোৱা নাই মোৰ ল'ৰাটোৰ কি হ'ব এতিয়া এই চকুৰে একেবাৰে দেখা নাপাব নেকি এইবোৰ খবৰ মোতকৈ আগত তুমিহে পাব লাগিছিল মাৰ যদি বিশ্বাস হোৱা নাই তেনেহ'লে এবাৰ ন কইনা আৰু দৰাক গৈ কৰি আহা তোমালোকক এনেকৈ দেখি মোৰ বৰ ভাল লাগিছে ডাঙৰ বা তোমাৰ গাটো এতিয়া কেনেকুৱা জীৱ মোৰ ভাল মই তোমাৰ বিয়াখনলৈ বহুত আশা কৰিছিলোঁ ভাবিছিলোঁ মোৰ অসুখটো ভাল হ'লে তোমাৰ বিয়াখনত আমি বহুত ফূৰ্তি কৰিম কিন্তু তুমিতো মনে মনে বিয়া হৈ গ'লা সেইটোতো হয় কিন্তু তুমি ভাল হৈ উঠিলে আমি ফূৰ্তি কৰিবলৈ ঢেৰ সময় পাম ভিনদেউ কোৱা জু বাক কিন্তু আপুনি ভালদৰে ৰাখিব বাক মৰম কৰিব আৰু বাৰ লগত কেতিয়াও কাজিয়া নকৰিব তুমি কৈছা যেতিয়া সদায় বাক ভালকৈ ৰাখিম আৰু কাজিয়াটো ভুলতো নকৰোঁ মোৰ ভাল হ'লে আৰু পম ঘৰলৈ উভতি আহিলে মই আৰু পম এদিন আপোনালোকৰ ঘৰলৈ যাম অঁ যাবা আকৌ তুমি নগ'লে কোন যাম তুমি জানো মোৰ মৰমৰ খোল খালী নহয় ডাঙৰ বা পমৰ ভাল হৈছেনে বাৰু সি বেছিকৈ দুখ পালে নেকি পমৰ বেছিকৈ একো হোৱা নাই আৰু তাৰ সোনকালে ভাল হৈ যাব মোৰ যে পমলৈ বৰ চিন্তা হৈছে মই পমৰ বাবে অনবৰতে ভগৱানক প্ৰাৰ্থনা কৰি আছোঁ সি সোনকালে ভাল হৈ ঘৰলৈ উভতি আহিলেই হ'ল আহিবই জীৱ পমৰ ভাল হ'বই লাগিব আৰু ভগৱানে তাক উভতাই আনিবই তোমাৰ প্ৰাৰ্থনাবোৰ এনে নাযায় কেৱল তুমি বেছি চিন্তা কৰি নাথাকিবা বিন্দু নহা মানুহ আহিলি যে মই তোৰ ওচৰলৈ আহিছোঁ তোৰ সন্মুখত থিয় হ'বলৈ মই ইমান দিনে সাহসী কৰিব পৰা নাছিলোঁ কিয় আহিছিলি সেইটো ক মই তোক ক্ষমা খুজিবলৈ আহিছোঁ ক্ষমা বস্তুটো এনেকুৱা নহয় যে পেঞ্চিলেৰে কাগজত লিখাৰ পিছত ভুল হ'ল বুলি মুচি পেলাব পৰা যায় তই মোৰ মনত যিটো দাগ বহালি সেইটো মই কেতিয়াও মুচি পেলাব নোৱাৰোঁ মৃত্যু পৰ্যন্ত মই সদায় মনত ৰাখিম জানো মই তোক বহুত দুখ দিছোঁ মই হয়তো এগৰাকী দুৰ্ভগীয়া বান্ধৱী মই বিশ্বাসঘাতক যি বিপদৰ সময়ত মই তোৰ ওচৰত থাকিব লাগিছিল কিন্তু উল্টাইহে মই তোক বিপদলৈ ঠেলি দিলোঁ এতিয়া আৰু এইবোৰ কথা পতাৰ মোৰ অলপো ইচ্ছা নাই তোৰ মনৰ ভিতৰত থকা কেঁচা ঘাঁহডোখৰ মই আকৌ খুচৰিবলৈ অহা নাই বিন্দু
তই মোক যেনেকৈ নহওক ক্ষমা কৰিব পাৰিবিনে? তই মোক ক্ষমা নকৰিলে জীৱনটো মই অনুশোচনাত দহি থাকিব লাগিব। ময়ো মৃত্যু পৰ্যন্ত মৰি মৰি জীয়াই থাকিব লাগিব। দেউতা, তই কেতিয়া আহিলি? মই ৰাতিপুৱা আহিলোঁ। এখেতো আহিছে। আপুনি ঘৰলৈ কিয় আহিছে? এইখিনি সময়ত আপুনি পমৰ লগত থকাটো প্ৰয়োজন আছিল। দেউতা, এতিয়া পমৰ কেনেকুৱা? ভাল পাইছে নেকি? দেউতা, মই কিবা সুধিছোঁ, পমে ভাল পাইছে নে নাই? কি বুলি ক'ম তাকেই ভাবি পোৱা নাই। ভাবি ভাবি একো পাৰ নোপোৱা হৈছো। কিয় আপুনি তেনেকে কৈছে? কি হৈছে ভালকে কওকচোন। পমে দুয়োটা চকুৰে নেদেখা হৈছে। নাই নাই, মিছা কথা কৈছে আপুনি। পমৰ এনেকুৱা হ'ব নোৱাৰে। ডাক্তৰে কৈছে মূৰত বেছি আঘাত পোৱাৰ বাবে সি দৃষ্টিশক্তি হেৰুৱাই পেলাইছে। ল'ৰাটো চিৰদিনৰ বাবে ঘূণীয়া হৈ গ'ল। নাই নাই, মই এতিয়া তাৰ ওচৰলৈ যাম। সি ভাল হৈ উঠিবই লাগিব। সি আগৰ দৰে হ'বই লাগিব। ৰবি, তই তালৈ যাব নালাগে। কিয় দেউতা? পমৰ এইটো অৱস্থাত মই তাৰ পৰা আঁতৰি কেনেকৈ থাকিম? এইখিনি সময়ত মনীষাৰ মানসিক অৱস্থা একেবাৰে বেয়া হৈ আছে। তহঁতে পমৰ খবৰ ল'বলৈ গ'লে তহঁতক বেয়া ব্যৱহাৰ কৰিব পাৰে। পৰিস্থিতি আৰু বেয়া হ'ব। তহঁত কোনেও তালৈ যাব নালাগে। কিন্তু সেই বুলি মোৰ এইটো কথা মই মানি ল'ব পৰা নাই। হঠাতে কেনেকৈ ইমান ডাঙৰ ঘটনা এটা হৈ গ'ল। যিৰ অৱস্থা সেয়া, তাৰপিছত পমৰো যদি এনেকুৱা কিবা এটা হয়। সপোন তুমি পুৱতিৰ তৰা, হেঁপাহ তুমি পুৱতিৰ তৰা। সপোন তুমি পুৱতিৰ তৰা, হেঁপাহ তুমি পুৱতিৰ তৰা। জোনালী, হস্পিটেলত পমৰ চিকিৎসাৰ বাবে বহু টকাৰ প্ৰয়োজন হৈছে। ইমানবোৰ টকা হঠাৎ মই ক'ৰ পৰা যোগাৰ কৰিম একোৱেই ভাবি পোৱা নাই। তোমাৰ হাতত কেনেবাকৈ টকা কেইটামান আছে নেকি? মোৰ হাতত ইমান টকা নাই।
যি আছে দিয়াচোন। মই ভাবিয়ে পোৱা নাই টকাখিনি যোগাৰ কৰিম ক'ৰ পৰা। মই জানো মই তোমাক টকা খোজাৰ কোনো অধিকাৰ নাই, তথাপিও মই লাজ মান কাটি কৰি তোমাৰ ওচৰত হাত পাতিছো। এইখিনি মোৰ হাতত আছিল, যি আছে আপোনাক সকলো দিছোঁ। পমক যেনেকৈ নহওক সোনকালে সুস্থ কৰি আনক। মোৰ এইটো কথা মই মানি ল'ব পৰা নাই। হঠাতে কেনেকৈ ইমান ডাঙৰ ঘটনা এটা হৈ গ'ল। যিৰ অৱস্থা সেয়া, তাৰপিছত পমৰো যদি এনেকুৱা কিবা এটা হয়, পমৰ কি হ'ব এতিয়া? সেইবোৰ মই কেনেকে চাই থাকিম? সেই সৰু ল'ৰাটোৰ গাতনো কি দুখ? তাক কিয় ভগৱানে ইমান শাস্তি দিছে? দেউতাই বাধা দিলেও মই কিন্তু পমক চাব যামেই মা। কিন্তু দেউতাৰে কোৱাটো শুদ্ধ। মনীষা জানো তোক পমক চাবলৈ দিব? মোকেই তাই ল'ৰাটোৰ ওচৰলৈ যাবলৈ নিদিলে। মোক কৰাৰ দৰে সকলোৰে আগত তোকো বেয়া ব্যৱহাৰ কৰিব। কিন্তু খুৰীয়ে বাধা দিলেও মই পমক চামেই। পমে চাগে আমাক বৰকৈ বিচাৰি আছে, আৰু এইখিনি সময়ত আমি তাৰ ওচৰত সাহস হৈ থাকিব লাগে। বেদৰ ঘৰখনে যেনেকৈ বিচাৰে তই তেনেকৈ চলিবলৈ চেষ্টা কৰিবি। আগৰ কথা বেলেগ আছিল, কিন্তু এতিয়া নিজতকৈ শহুৰৰ ঘৰখনৰ কথা বেছিকৈ ভাবিবি। সপোন তুমি পুৱতিৰ তৰা, হেঁপাহ তুমি পুৱতিৰ তৰা। সপোন তুমি পুৱতিৰ তৰা, হেঁপাহ তুমি পুৱতিৰ তৰা। পমে চাগে আমাক বৰকৈ বিচাৰি আছে, আৰু এইখিনি সময়ত আমি তাৰ ওচৰত সাহস হৈ থাকিব লাগে। নালাগে অনু, তই বেদৰ লগত ঘৰলৈ যা। পমৰ কথা আমি ভাবিম। তইতো সদায় এইখন ঘৰৰ কথাই চিন্তা কৰি থাকিলি, এইখন ঘৰৰ সমস্যাৰ লগতে যুঁজি থাকিলি। এতিয়াতো নতুনকৈ আৰম্ভ কৰা সংসাৰখনৰ কথা চিন্তা কৰ। পমৰ বাবে আমি আছো। মই নাযাওঁ মা। পমৰ এনেকুৱা এটা অৱস্থাত মই ঘৰখন এৰি যাব নোৱাৰো। সেইটো নকৰিবি অনু, মই তোক যিটো কৈছো সেইটো শুন। নতুন ঘৰ, নতুন মানুহ। এতিয়া তই এইখন ঘৰত গৈ সেইখন ঘৰৰ কথা আগতে চিন্তা কৰিব লাগিব।
সেনেকৈ ঘৰলৈ আহি উভতি নগ'লে বেদৰ ঘৰখনে তোক বেয়া পাব। দৰকাৰ হ'লে কাইলৈ পৰহিলে বেদৰ লগত আহি তই পমক চাই যাবি, কিন্তু এতিয়া তই দেৰি নকৰিবি। বেদৰ ঘৰখনে যেনেকৈ বিচাৰে তই তেনেকৈ চলিবলৈ চেষ্টা কৰিবি। আগৰ কথা বেলেগ আছিল, কিন্তু এতিয়া নিজতকৈ শহুৰৰ ঘৰখনৰ কথা বেছিকৈ ভাবিবি। বেটা তই আজি ইমান আনন্দ মনেৰে খাইছা যে, কথাটো কি? হাঁহৰ মাংস বৰ মজা হৈছে বুজিছা, একেবাৰে অপূৰ্ব সোৱাদ, বৰ তেলাল হাঁহো। অকল হাঁহ তেলাল হ'লে নহ'ব, ৰন্ধা মানুহো ভাল হ'ব লাগিব, লগতে ৰান্ধিবলৈ ব্যৱহাৰ কৰা মছলা উত্তম হ'ব লাগিব। সেইটো বাৰু হয়, তই চাগে ইয়াতে ছানৰাইজৰ হাঁহ চাউল কোমোৰাৰ মছলা ব্যৱহাৰ কৰিছ। অঁ, কিন্তু তই কেনেকৈ গম পালি? মইতো বাদেই, এতিয়া সকলোৱে জানে ছানৰাইজৰ হাঁহ চাউল কোমোৰাৰ মছলাই হাঁহৰ সোৱাদেই বেলেগ কৰি দিয়ে। ভাবিছিলো অলপমান ক্ৰেডিটটো ল'ম বুলি, কিন্তু তইতো চব গমেই পাই গলি। নমস্কাৰ, আপোনালোকৰ প্ৰিয় চেনেল ৰঙলৈ আহি আছে দুখনকৈ সুন্দৰ ধাৰাবাহিক। সন্ধিয়া 7 বজাৰ পৰা আপোনালোকে চাবলৈ পাব হাইৱে খাপলা, আৰু নিশা 8:30 বজাত দুহিতা। আমাক অৰ্থাৎ পতিতক যিদৰে আপোনালোকে মৰম দিছে, আশা কৰিছোঁ এই দুখন ধাৰাবাহিককো আপোনালোকে তেনেদৰে আদৰি ল'ব। ধন্যবাদ। উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি, অকৰা হেঁপাহে আকাশ চুমিলে সপোনেতি তুমি। উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি, অকৰা হেঁপাহে আকাশ চুমিলে সপোনেতি